আৰু এনেকে আজি ভিডিঅ'টো বনাবলে আৰু এতিয়া মই ভিডিঅ' লাইভত আৰু ভিডিঅ' বনাম নে মানে ষ্টাৰ্ট কৰোঁনে ভিডিঅ' আৰু লাইভত বনাম নে নবনাম মই চিন্তাত পৰি গৈছোঁ মানে এইটো চাগে লাইভৰ লাষ্ট ভিডিঅ' হ'ব নমস্কাৰ সকলোকে স্বাগতম জানাইছোঁ মই আনন্দ পোৱা এণ্টাৰটেইনমেণ্ট ইউটিউব চেনেলৰ তৰফৰ পৰা চ' গাইজ আজিৰ ভিডিঅ'টোৰ টপিকটো থাম্বনেইলটো চাই গম পাইছে চাগে টপিকটো কি ধৰণৰ আছে এইটো এই মেইন ভিডিঅ'ৰ টপিকটো মই আজি নোপোৱাৰ আগত সকলোকে এটাই অনুৰোধ কৰিব বিচাৰিছোঁ যদি মোৰ চেনেলত যদি নতুনকৈ চাই আছে এই ভিডিঅ'টো চ' প্লিজ গাইজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগত লাইক তলত ভিডিঅ'টোৰ বিষয়ে অলপমান দুই লাইন হ'লে বি এটা কমেণ্ট লিখি দিব আৰু শ্বেয়াৰটো কৰিবলৈ নাপাহৰিব প্লিজ গাইজ চ' আজি ভিডিঅ'টোৰ মেইন টপিকটো আৰম্ভ কৰোঁ বহুত ডাঙৰ ঘটনা মানে বহুত ডাঙৰ কথা এটা লৈ পেলাই আপোনালোকৰ ওচৰলৈ আহিছোঁ মানে মই আজি একদম নৰ্মেল হৈ থাকিছোঁ মানে মানুহটো কিবা হৈ পৰিছোঁ মানে মোৰ যোনটো চেনেল আছিলে সৌভিকাজ কোৱা আজি উৰি গুচি গ'ল আৰু এই মানে চেনেলটো এতিয়া লাইফত আৰু ঘূৰাই নাপাম মানে এইটো চেনেল যোনটো চেনেল মই ইমান বছৰে হৈ গ'ল আপোনালোকৰ মানে দুবছৰে যোনখিনি কষ্ট কৰা সেই কষ্ট মানে শ্বৰ্ট ফিল্ম গান ব্লগছ ইত্যাদি মানে যিবোৰ লাইফত সৰুৰ পৰাই উঠি মানে সৰু যিমানখিনিৰ পৰা মই কথা ক'ব জনা হৈছিলোঁ সেই গোটেইখিনি কেতিয়াবা মন বেয়া হ'লেও ঘূৰি গৈ চাওঁগৈ মানে মই আগতে মই মানে কথা কেনেকৈ কওঁ সেইবোৰ বস্তু মই মানে ঘূৰি গৈ কেতিয়াবা মানে মন বেয়া হ'লে চাওঁগৈ আৰু সেইখিনি বস্তু আজিৰ পৰা মই চাব নাপাম কাৰোবাৰ গুৰিত যদি ডাউনলোড কৰি থোৱা আছিলে মোক শ্বেয়াৰ কৰি দিবা প্লিজ মানে মোৰ এই নতুন চেনেলটোতে আজিৰ পৰা ছয় সাতটামান ব্লগ আছে সেইখিনি ব্লগেই চাব পাৰিম চাগে আৰু মোৰ সেইটো চেনেল উৰি গুচি গ'ল আৰুনো কি ক'ম আপোনালোকে সৌভিক ৰাজখোৱা ক'লে সকলোৱে চিনি পায় বহুত এণ্টাৰটেইন কৰে ভাল ভাল ব্লগছ বনায় আৰু এলবাম বনায় শ্বৰ্ট মুভি বনায় তেখেতে অসমত ফেমাছে হৈ আছিলে লেকিন ইয়াৰ এটা আজি বহুত এটা দুখৰ খবৰ শুনি বহুত বেয়া লাগিছে আৰু মই ভাবিছোঁ এইটো ইয়াৰ লগত যি ঘটনা ঘটি গৈছে সেইটো ঘটনাৰ লগৰ যিমান ইউটিউবাৰ্ছ আছে সেইবিলাকৰ লগত নহওক বুলি মই এটা আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে অলপ জানকাৰী দিব বিচাৰিছোঁ যে চেনেল ইউটিউব কমিউনিটি গাইডলাইন বহুত তৰিকাৰ আছে সেইটো ফ'ল' কৰিলে আপোনাৰ চেনেল জীয়াই থাকিব যদি কমিউনিটি গাইডলাইন ফ'ল' নকৰে তো তেতিয়াহ'লে আমাৰ চেনেল নাথাকিব ঠিক তেনেধৰণে তেখেতৰ সৌভিক দাদাৰ কিছু গলতি আছিলে চাগে ইউটিউব কমিউনিটিয়ে বেয়া পাইছে সেইকাৰণে তেখেতৰ চেনেল টাৰ্মিনেট কৰি দিয়া হ'ল একেবাৰে জিন্দগীবোৰ কাৰণে ইয়াৰ চেনেলটো ডিলাইট কৰি দিলে বহুত বেয়া খবৰ ইয়াৰ ছাবস্ক্ৰাইবাৰ চাৰি লাখ সম্পূৰ্ণ হৈ গৈছিলে চ' সেইটোতো বহুত বেয়া খবৰ যাতে সকলো লগত নহয় আৰু সৌভিক দাদা মই মানে অলপ মোৰ ভিডিঅ'ৰ জৰিয়তে অনুৰোধ কৰিছোঁ চিন্তা নকৰিব আপোনাৰ চেনেল আকৌ ছাবস্ক্ৰাইবাৰ ঘূৰাই আনিব এইটোতো বহুত দুখৰে খবৰ বেয়া লাগিল শুনি চ' সকলোৱে ছাবস্ক্ৰাইব কৰি দিব আকৌ আগৰ দৰে ইয়াৰ 4 লাখ ছাবস্ক্ৰাইবাৰ যেনেধৰণে আগত আছিলে আকৌ ঘূৰাই পাবহি আশা কৰিছোঁ ভগৱানৰ ওচৰত দি মই প্ৰাৰ্থনা কৰি দিছোঁ নিশ্চয় হ'ব চ' আজিৰ ভিডিঅ'টো দেৰি নকৰোঁ ইমানতে শেষ কৰি দিওঁ আৰু নেক্সট এটা ব্লগত আপোনাক সকলোকে মই লগ পাম আৰু থেংক ইউ ছ' মাছ আজিৰ কাৰণে